মুখ নেমেলা আৰক্ষীক কঠোৰ শাস্তি। মেকবুক ক'ত আছে নোকোৱা বাবে পুনৰ পানবজাৰ মহিলা থানাৰ লকআপত সোমাব লগা হ'ল ASP গায়ত্ৰী সোণোৱাল। গায়ত্ৰীৰ পাছে পাছে সুৰ সুৰকৈ CID লকআপত সোমাল স্বামী ববি সিং শৰ্মা, দালাল কিশোৰ বৰুৱা, শ্বহীদুল ইছলাম, চালক দীপজয় কলিতা আৰু নবীৰ আহমেদ। বিপৰীতে আদালতে জেললৈ প্ৰেৰণ কৰিলে ভৱানীপুৰৰ SI দেৱজিৎ গিৰি আৰু PSO ইঞ্জামামুল হাছানক। মঙলবাৰেও মাৰাথন জেৰা চলিল SP সিদ্ধাৰ্থ বুঢ়াগোহাঁই, DSP পুষ্কল গগৈৰ লগতে সাংগু পাংগু আৰক্ষী আৰু দালালৰ। জেৰাৰ পাছত SP সিদ্ধাৰ্থ বুঢ়াগোহাঁই চালক দীপজয় কলিতা আৰু নবীৰ আহমেদক ফৰেনচিক বিজ্ঞানগাৰলৈ আনিলে CID এ। ফৰেনচিক বিজ্ঞানাগাৰত সংগ্ৰহ কৰা হ'ল 3 অভিযুক্তৰ ফিংগাৰপ্ৰিণ্ট। 65 লাখ টকাৰে সৈতে জব্দ কৰা চুটকেছ আৰু প্ৰথমটো মেকবুকৰ ফিংগাৰপ্ৰিণ্টৰ সৈতে CID এ মিলাই চাব লেবৰেটৰীত সংগ্ৰহ কৰা ফিংগাৰপ্ৰিণ্ট। তদন্তত তিলমানো গাফিলতি ৰাখিব নোখোজা CIDক কোনো প্ৰকাৰে সহযোগিতা কৰা নাই ASP গায়ত্ৰী সোণোৱালৰ লগতে স্বামী তথা স্বয়ম্ভু এনকাউণ্টাৰ স্পেচিয়েলিষ্ট ববি সিং শৰ্মাই। দ্বিতীয়টো মেকবুক উদ্ধাৰ কৰিব নোৱাৰা বাবে এখোজ আগবাঢ়ি দুখোজ পিছুৱাব লগা হৈছে CID। মেকবুকৰ প্ৰসংগত তদন্ত থমকি ৰোৱাৰ সময়তেই বজালিকাণ্ডত নাম সাঙুৰ খাইছে আন এজন আৰক্ষী বিষয়াগৰাকী SI ঋষিকেশ দাস। CIDৰ মুখ্য কাৰ্যালয়ত মাৰাথন জেৰা চলিছে বজালিৰ সীমান্ত শাখাৰ SI ঋষিকেশ দাসৰ। চুপাৰী বেপাৰী ৰবিউল ইছলামৰ বিৰুদ্ধে ভুৱা গোচৰ জাপি 5 কোটি টকাৰ দাবী কৰাৰ লগতে 2টা মেকবুক কাঢ়ি অনাৰ পাছত নগুৰ নাকটি নোহোৱা হৈছে বজালিৰ তদানীন্তন বহুকেইগৰাকী বৰমূৰীয়া আৰক্ষীৰ। ঋত্বিক কৌশিকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।